ও শান্তি আজি তেইছ ফেব্ৰুৱাৰী দুহেজাৰ পঁচিছৰ বাপদাদাৰ অব্যক্ত সংকেত হৈছে যেনেকৈ কোনোবা উদ্ভাৱকে যিকোনো উদ্ভাৱন কৰিবৰ বাবে একান্ত অৱস্থাত থাকে ইয়াৰ একান্ত অৰ্থাৎ এজনৰ অন্তত মগন হৈ যোৱা সেয়েহে বাহিৰৰ আকৰ্ষণৰ পৰা একান্ত হ'ব লাগে এনেকুৱা নহয় যে কেৱল কোঠালিত পঢ়াৰ ক্ষেত্ৰতহে একান্ত লাগে কিন্তু মনৰ একান্তও যাতে থাকে মনৰ একাগ্ৰতা অৰ্থাৎ এজনৰ স্মৃতিত থকা একাগ্ৰ হোৱা এয়াই একান্ত অৱস্থা ওম শান্তি